ভূমিস্খলনত বিধ্বস্ত সিকিমত এতিয়াও আবদ্ধ হয়ে আছে প্রায় 1200 দেশি বিদেশি পর্যটক। यहाँ 400-500 आदमी फंसे हुए हैं, लाचुंग में 1200-1500 आदमी टोटल, 2500 टूरिस्ट यहाँ फंसे हुए हैं, कोई भी अपडेट अभी तक क्लियर नहीं मिल पा रहा है। पहाड़ों पर नामी हा पानी प्रसन्न हले विध्वस्त करिसे सिक्किमर बाटपथ। एतियाओ पश्चिमबंगर उत्तर दिखे सिक्किमत भयंकर बान परिस्थितिर सृष्टि हैछे। सिक्किमर लाइफलाइन बुली कोवा दनं राष्ट्रीय घाईपथ इतिमध्ये बन्ध करि दिया हैछे सिक्किम सरकारर तरफर पर, কেনো সিকিমৰ দনং ৰাষ্ট্ৰীয় ঘাইপথৰ বহু ঠাইত পানীৰ ঢলে উটুৱাই নিয়াৰ ফলত সম্পূৰ্ণৰূপে ব্যাহত হৈছে যোগাযোগ ব্যৱস্থা। ইসে জলদি হাম লোগো রেসকিউ কিয়া যায় এজ সুন এজ পসিবল বিকজ অল টুরিস্ট আর গেটিং প্যানিক। ক্যাশ, লিকুইড ক্যাশ কিসি কে পাস নহি হ্যায়, ইয়াহ পে কোই ভি এটিএম কাম নহি কর রহা হ্যায়, কোই ভি পেটিএম জি পে কুছ কাম নহি কর রহা হ্যায়, সো কাইন্ডলি এজ সুন এজ পসিবল প্লিজ রেসকিউ আস। সিকিমৰ একাধিক স্থানত পানীৰ ঢল আৰু ভূমিস্খলনে বিধ্বস্ত কৰিছে। বহু ঠাইত যোগাযোগ প্ৰায় বিচ্ছিন্ন হৈ পৰিছে। আনকি মোবাইল নেটৱৰ্ক নথকাৰ বাবে প্ৰত্যন্ত অঞ্চলসমূহত থকা লোকসকলৰ সৈতেও যোগাযোগ ব্যৱস্থা প্ৰায় বিচ্ছিন্ন হৈ পৰিছে। ধাৰাসাৰ বৰষুণৰ ফলত দুৰ্গম স্থানলৈ এতিয়াও যাব পৰা নাই উদ্ধাৰকাৰী দল। এই পৰ্যন্ত বান আৰু ভূমিস্খলনত ছিকিমত মৃত্যু হৈছে প্ৰায় 9 জনকৈ লোকৰ, একেদৰে আহত হৈছে কেইবাজনো লোক। ইতিমধ্যে বান আৰু ভূমিস্খলনে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ছিকিমৰ উত্তৰ আৰু দক্ষিণ অঞ্চলত। মংগন জিলাৰ পৰা গেংটক আৰু ছিংথামলৈ যোৱা পথটো ঠায়ে ঠায়ে ছিঙি নিয়াৰ ফলত এই দুয়োটা স্থানৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈছে। ঠায়ে ঠায়ে পথটো পানীৰ ঢল আৰু ভূমিস্খলনে ক্ষতিগ্ৰস্ত কৰাত সাহায্য সামগ্ৰী প্ৰেৰণ কৰাৰ ক্ষেত্ৰতো অসুবিধাৰ সৃষ্টি হৈছে উদ্ধাৰকাৰী দল। ইফালে আবদ্ধ হৈ থকা 1200 পৰ্যটকৰ ভিতৰত নেপাল, ভূটান, থাইলেণ্ড আৰু বাংলাদেশৰো পৰ্যটক আছে। বাংলাদেশৰ 10 জন, নেপালৰ 3 জন আৰু থাইলেণ্ডৰ পৰ্যটকো আবদ্ধ হৈ আছে ভূমিস্খলনৰ বাবে। ইতিমধ্যে ছিকিম চৰকাৰে ৰেড এলাৰ্ট জাৰি কৰিছে বিধ্বস্ত প্ৰায় অঞ্চলসমূহত। নিশাৰ ভাগত বিদ্যুৎ সেৱা ব্যাহত হোৱাৰ বাবে বহু ঠাইত বিদ্যুতৰ খুঁটা উটুৱাই নিয়াৰ ফলত সংযোগ প্ৰায় বিচ্ছিন্ন হৈ পৰিছে, যাৰ পৰিপ্ৰেক্ষিতত আন্ধাৰ হোৱাৰ লগে লগে উদ্ধাৰ অভিযানো বন্ধ কৰিবলগীয়াত পৰিছে। উল্লেখযোগ্য যে ধাৰাসাৰ বৰষুণৰ ফলত লাংচুৱেত আবদ্ধ হৈ থকা এই 1200 পৰ্যটকক থকা আৰু খোৱাৰ সুব্যৱস্থা কৰি দিছে ছিকিম চৰকাৰে। কিন্তু যোগাযোগ ব্যৱস্থা ব্যাহত হোৱাৰ বাবে এই পৰ্যটকসকলক এতিয়াও উদ্ধাৰ কৰিব পৰা নাই। কিন্তু ধাৰাসাৰ বৰষুণৰ ফলত হেলিকপ্টাৰ যোগে এয়াৰলিফ্ট কৰাৰ কথা চিন্তা কৰা হৈছিল যদিও পৰৱৰ্তী সময়ত প্ৰতিকূল বতৰৰ বাবে হেলিকপ্টাৰ যোগে উদ্ধাৰ অভিযান সম্ভৱ হোৱা নাই। আগন্তুক দিনসমূহত নেৰানেপেৰা বৰষুণৰ ফলত অত্যন্ত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে ছিকিমত। তিস্তা নদীৰ জলপৃষ্ঠ উফন্দি উঠাৰ ফলত ইয়াৰ নৈ আৰু উপনৈসমূহৰো জলপৃষ্ঠ উফন্দি উঠিছে, যাৰ পৰিপ্ৰেক্ষিতত ছিকিমৰ ঠায়ে ঠায়ে বানে ভয়ংকৰ ৰূপ গ্ৰহণ কৰিছে।